নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ এতিয়া খবৰ হৈতে ষ্টুডিঅ' প্ৰভা মহন্ত ভাৰতীয় সেনাৰ ৰেড হৰ্ণ ডিভিজনত এতিয়া মাৰাথান জেৰা সম্মুখীন হৈছে দৃষ্টি ৰাজখোৱা সেনাই কৰা অলেখ প্ৰশ্নৰ উত্তৰ দিবলগীয়া হৈছে আত্মসমৰ্পণ কৰা আলফা স্বাধীনৰ উপ সেনাধ্যক্ষজনে আৰু ইফালে দৃষ্টি ৰাজখোৱা আত্মসমৰ্পণৰ দুদিন পিছতে আলফা স্বাধীনে উপ সেনাধ্যক্ষ পদত নিযুক্তি দিলে মাইকেল ডেকা ফুকনক পৰেশ বৰুৱা কত কেতিয়া হেক যোগাযোগ হৈছিল পৰেশ বৰুৱাৰ সৈতে কি কৰি আছে পৰেশ বৰুৱাই দৃষ্টি খেৰাৰ মাৰাথান জেৰা ভাৰতীয় সেনাৰ কব্জাত থাকি অনেক প্ৰশ্নৰ সন্মুখীন হৈছে হেনো আলফা স্বাধীনৰ উপসেনাধ্যক্ষ দৃষ্টি ৰাজখোৱা মুৰব্বী মনোজ ৰাভা ভিতৰুৱা সূত্ৰৰ খবৰ পৰেশ বৰুৱা সম্পৰ্কীয় প্ৰশ্নৰ উত্তৰত দৃষ্টি ৰাজখোৱাই যিখিনি কথা সেনা বিষয়াক কৈছে তাকে লৈ হেনো সন্তুষ্ট নহয় সেনা লগতে দৃষ্টি কৰা হৈছে জি এন এল এ সম্পৰ্কীয় প্ৰশ্ন পিছে এই সকলো প্ৰশ্নত সেনাক পাল মৰা ধৰণৰ উত্তৰ দিছে হেনো দৃষ্টি ৰাজখোৱাই ইফালে দৃষ্টি ৰাজখোৱাৰ আত্মসমৰ্পণৰ পিছত অসম আৰক্ষীৰ বিশেষ শাখাৰ মহাপৰিদৰ্শক হীৰেণ নাথে বিচাৰিছে আলোচনা প্ৰক্ৰিয়া আকৌ এবাৰ গতি শীৰ্ষক দৃষ্টি ৰাজখোৱা আত্মসমৰ্পণ কৰিছে তেওঁ আমাৰ লগত আছে আৰু এই আত্মসমৰ্পণে অসমত শান্তি আনয়নত যথেষ্ট সহায় কৰিছে আমাৰ সেইটোৱে কথা আৰু যিসকলে এতিয়াও আইনৰ মন্দিৰ বাহিৰত আছে তেওঁলোকক আমি অনুৰোধ কৰিম তেওঁলোকৰ পৰা আমি আশা কৰিম যে তেওঁলোকে আলোচনাৰ মেজলৈ আহক আইনৰ মন্দিৰলৈ আহক কাৰণ আমাৰ এনেকুৱা কোনো সমস্যা নাই যি সমস্যা আলোচনাৰ জৰিয়তে সমাধান নহয় ইফালে দৃষ্টি ৰাজখোৱাৰ আত্মসমৰ্পণৰ পিছতেই আলফা স্বাধীনত ৰাজখোৱাৰ স্লাভিত হ'ল মাইকেল ডেকা ফুকন 1988 চনত আলফাত যোগদান কৰা মাইকেলক ব্ৰিগেডিয়াৰ পদৰ পৰা মেজৰ জেনেৰেল পদলৈ পদোন্নতি দি পৰেশ বৰুৱাই এতিয়া চেষ্টা কৰিছে নতুনকৈ সংগঠনটোক শক্তিশালী কৰিবলৈ কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিজু কুমাৰ ডেকা নৰ্থ ইষ্ট সাংবাদিক পৰাগ ভূঞাৰ মৃত্যুৰ ক্ষিপ্ৰ তদন্ত হওক যুৱ কংগ্ৰেছৰ প্ৰতিবাদত উত্তাল মহানগৰী ৰাজনীতিৰ আৱৰ্তত পৰাগ ভূঞা মৃত্যুৰ ৰহস্য প্ৰসংগ ঘটনাক ধিক্কাৰ দি কংগ্ৰেছৰ সভাপতি ৰাহুল গান্ধীৰ টুইট সাংবাদিকৰ নিৰাপত্তা সুনিশ্চিতকৰণক লৈ লোকসভাত সোচ্চাৰ হৈ পৰিল গৌৰৱ গগৈ সাংবাদিক পৰাগ ভূঞা মৃত্যুৰ উচিত তদন্ত হওক সাংবাদিকৰ সুৰক্ষা নিশ্চিত কৰক যুৱ কংগ্ৰেছৰ প্ৰতিবাদেৰে উত্তাল মহানগৰীৰ জি এছ ৰোড প্ৰতিবাদকাৰীক আৰক্ষীয়ে দিয়া ভেটানেউচি এইদৰেই সমদল বাহিৰ কৰিলে যুৱ কংগ্ৰেছৰ নেতাই উলুবাৰীৰ উৰণীয়া সেতুৰ পৰা ডি জি পি কাৰ্যালয়লৈ সমদল বাহিৰ কৰি যুৱ কংগ্ৰেছে সাব্যস্ত কৰিলে এই প্ৰতিবাদ বৃহস্পতিবাৰে দুৰ্ঘটনাত মৃত্যু সাৱটি লৈছিল কাকপথাৰৰ সাংবাদিক পৰাগ ভূঞাই এগৰাকী বিজেপি নেত্ৰীৰ দুৰ্নীতি উন্মোচন কৰাৰ পিছতেই পৰাগ ভূঞাৰ দুৰ্ঘটনাত মৃত্যু হোৱাটো সহজভাৱে ল'ব পৰা নাই ৰাজ্যবাসীয়ে ৰহস্যজনক মৃত্যুৰ তদন্ত কৰিবলৈ বৃহস্পতিবাৰেই মুখ্যমন্ত্ৰী সোণোৱালে এক উচ্চ পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিছিল প্ৰশাসনক কিন্তু তাৰ পিছতো পৰাগ মৃত্যুৰ ৰহস্য অৱসানৰ দাবীত অব্যাহত আছিল প্ৰতিবাদ বিষয়টো এতিয়া ৰাজনৈতিক আৱৰ্তটো সোমাই পৰিছে শুকুৰবাৰে এই ঘটনাক গৰিহণা দি কংগ্ৰেছ সভাপতি ৰাহুল গান্ধীয়ে প্ৰকাশ কৰে এক টুইট লোকসভাত বিৰোধী দলৰ উপ দলপতি গৌৰৱ গগৈয়ে পৰাগ ভূঞাৰ সন্দেহজনক মৃত্যুৰ এক উচ্চস্তৰীয় তদন্ত দাবী কৰিছে আজি তেওঁলোকে বিজেপি চৰকাৰে অৰ্ণৱ গোস্বামীৰ কাৰণে মাত মাতে কিন্তু যে আমাৰ অসমৰ জীয়ৰী দেৱাংগনা কলিতা যে আজি জেলত আছে দেৱাংগনা কলিতাৰ কাৰণে কিয় মাত নামাতে তেওঁলোকে অৰ্ণৱ গোস্বামীৰ ছিকিউৰিটি বিচাৰে কিন্তু পৰাগ ভূঞাৰ দৰে আৰু বহুত আমাৰ সাংবাদিকসকল আছে যি কেলেংকাৰীৰ বিৰুদ্ধে মাত মাতে কয়লা চিণ্ডিকেটে বিৰুদ্ধে মাত মাতে বালি চিণ্ডিকেটে বিৰুদ্ধে মাত মাতে তেওঁলোকৰ ছিকিউৰিটিৰ কাৰণে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বিজেপি দলৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়া তেওঁৰ বাবে চিন্তা নকৰে ইফালে সাংবাদিকগৰাকীৰ মৃত্যুত শোকাহত সাংবাদিক সমাজে ৰাজ্যৰ ভিন্ন প্ৰান্তত সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী গোৱালপাৰা বঙাইগাঁও হাওৰাঘাট আদি ঠাইত স্থানীয় সাংবাদিক সন্থাই সাংবাদিক পৰাগ ভূঞালৈ শ্ৰদ্ধাঞ্জলি জনাই দোষীৰ উচিত শাস্তিৰ দাবী তোলে ব্যুৰ' ৰিপৰ্ট নিউজ 18 নৰ্থ ইষ্ট